সংযুক্ত মুক্তি বাহিনী অসমৰ প্ৰতিবাদ দিৱসৰ দিনা নগাঁৱত উৰিল আলফা স্বাধীনৰ পতাকা। নগাঁৱত উৰিল নিষিদ্ধ ঘোষিত আলফাৰ স্বাধীনতাৰ পতাকা। নগাঁও জিলাৰ ভূটাই গাঁৱৰ এখন বিদ্যালয়ৰ প্ৰাংগণত দেখা গ'ল এই পতাকাখন। উল্লেখযোগ্য যে প্ৰয়াত আলফা নেতা পবিত্ৰ জমিদাৰৰ সমাধিস্থলীত ৰাইজে প্ৰত্যক্ষ কৰিলে আলফা স্বাধীনৰ এই পতাকাখন। পাছত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ নমাই আনে পতাকাখন। আলফা শূন্য বুলি কোৱা নগাঁও জিলাত কোনে উৰুৱালে এই পতাকা? এই পৰ্যন্ত আৰক্ষীয়ে কোনো সুংসূত্ৰ উলিয়াবলৈ সক্ষম হোৱা নাই। চিন্তিত কৰি তুলিছে সকলোকে। ৰূপহীয়াটোৰ পৰা মোক চিদুল হকৰ ৰিপৰ্ট, নিউজ 30 অসম।